Hello, dear viewers and subscribers. How are you? I hope you all are fine. হয় বন্ধুসকল মই আশা কৰোঁ আপোনালোকে সকলোৱে ভালে আছে আৰু সকলোৱে ইংৰাজী প্ৰেক্টিছ কৰি আছে। মই এটা কথা আপোনালোকক প্ৰতিটো ভিডিঅ'তে কৈছোঁ প্ৰেক্টিছৰ কথা। হয় বন্ধুসকল আপুনি যদি ইংৰাজী শিকিবলৈ বিচাৰিছে তেনেহ'লে মাষ্ট বি প্ৰেক্টিছ কৰিবই লাগিব। দ্য more you practice, the more you learn. তেনেহ'লে আহক আপোনাৰ মূল্যৱান সময় নষ্ট নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ। আৰু এটা কথা যদি আপুনি এইটো চেনেলত নতুন হৈ থাকে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ পাহৰি নাযাব আৰু লগতে থকা বেল আইকনটো বজাই দিব। আৰু যিমান পাৰে ভিডিঅ'টো বন্ধু বান্ধৱীৰ লগত শ্বেয়াৰ কৰক। আপুনি শিকক আনক শিকিবলৈ উৎসাহ যোগাই দিয়ক। From then I have not seen him. তেতিয়াৰ পৰা মই তেওঁক দেখা নাই। From then I have not seen him. When did you went there? তুমি তাত কেতিয়া গৈছিলা? When did you went there? তুমি তাত কেতিয়া গৈছিলা? What is your problem? তোমাৰ সমস্যাটো কি? What is your problem? তোমাৰ সমস্যাটো কি? I want to meet with you. মই তোমাক লগ কৰিব বিচাৰোঁ। I want to meet with you. মই তোমাক লগ কৰিব বিচাৰোঁ। When will you go? তুমি কেতিয়া যাবা? When will you go? তুমি কেতিয়া যাবা? Say something about yourself. তোমাৰ বিষয়ে কিবা কোৱা। Say something about yourself. তোমাৰ বিষয়ে কিবা কোৱা। I don't believe it. মই এইটো বিশ্বাস নকৰোঁ। I don't believe it. মই এইটো বিশ্বাস নকৰোঁ। We are all going there. আমি সকলোৱে তালৈ গৈ আছোঁ। We are all going there. আমি সকলোৱে তালৈ গৈ আছোঁ। Do you have time today? তোমাৰ আজি সময় আছেনে? Do you have time today? তোমাৰ আজি সময় আছেনে? Don't tell anyone about it. এই সম্পৰ্কে কাকো নকবা। Don't tell anyone about it. এই সম্পৰ্কে কাকো নকবা। Why are you come here? তুমি ইয়াত কিয় আহিছা? Why are you come here? তুমি ইয়াত কিয় আহিছা? Why are you went there? তুমি তাত কিয় গৈছিলা? Why are you went there? তুমি তাত কিয় গৈছিলা? There is no doubt. ইয়াত কোনো সন্দেহ নাই। There is no doubt. ইয়াত কোনো সন্দেহ নাই। I will not go to the school today. মই আজি স্কুলত নাযাওঁ। I will not go to the school today. মই আজি স্কুলত নাযাওঁ। I have only 200 rupees. মোৰ লগত মাত্ৰ 200 টকা আছে। I have only 200 rupees. মোৰ লগত মাত্ৰ 200 টকা আছে। What are he doing? তেওঁ কি কৰি আছে? What are he doing? তেওঁ কি কৰি আছে?
What are they doing? সিহঁতে কি কৰি আছে? What are they doing? সিহঁতে কি কৰি আছে? Where is my mobile? মোৰ মোবাইলটো ক'ত? Where is my mobile? মোৰ মোবাইলটো ক'ত? Where do you live? তুমি ক'ত থাকা? Where do you live? তুমি ক'ত থাকা? Do you need anything else? তোমাৰ আৰু কিবা লাগিবনে? Do you need anything else? তোমাৰ আৰু কিবা লাগিবনে? When will you go to home? তুমি কেতিয়া ঘৰত যাবা? When will you go home? তুমি কেতিয়া ঘৰত যাবা? Why are you laughing? তুমি কিয় হাঁহি আছা? Why are you laughing? তুমি কিয় হাঁহি আছা? When will you come back? তুমি কেতিয়া উভতি আহিবা? When will you come back? তুমি কেতিয়া উভতি আহিবা?